So hello everyone, welcome once again to my YouTube channel Delta Maths Assam. সকলোকে পুনৰবাৰ Delta Maths Assamলৈ স্বাগতম জনাইছো। So আজি এই ভিডিওটোত আমি BSc 5th semester complex analysis যিখন পেপাৰ হয়। So সেই পেপাৰখনৰ এটা ইম্পৰ্টেন্ট আমি থিওৰাম ডিসকাস কৰিম। So যিটো থিওৰাম তোমালোকৰ আহি থকা BSc 5th semester examinationৰ বাবে খুব ইম্পৰ্টেন্ট। So 6 marks দি পেলাই বেসিক্যালি অহা দেখা পোৱা যায়। So আৰু থিওৰামটো হৈছে Cauchy Goursat Theorem, ঠিক আছে? So আমি ফাৰ্স্ট এটা লেমা চাম। So এই থিওৰামটোৰ বাবে খুব ইম্পৰ্টেন্ট সেই লেমাটো। আৰু লগতে এই লেমাটো আমি পঢ়াৰ পাছত সো আমি থিওৰামটো কেনেকৈ আমি প্ৰুভ কৰিব পাৰো সো সেই প্ৰুফটো চাম আৰু যিসকল ষ্টুডেণ্টে তো এই নতুন চেনেলটো নতুনকৈ ভিজিট কৰিছে সো তোমালোকে নতুনকৈ চাই আছা তো ডোন্ট ফৰগেট টু সাবস্ক্ৰাইব দ্য চেনেল আৰু লগতে তোমালোকে সো ভিডিঅ'ছবোৰ ফিডবেক দিব নাপাহৰিবা সো এটাকৈ কমেণ্ট কৰিবলৈ নাপাহৰিবা আৰু লগতে তোমালোকে ভিডিঅ'ছবোৰ শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা আৰু লগতে এটা লাইক কৰিব নাপাহৰিবা ঠিক আছে সো লেটস গো টু দ্য হোৱাইট বোৰ্ড আৰু লগতে আমি থিওৰামটো আমি প্ৰুফটো চাওঁ তো তাৰ আগতে আমি ফাৰ্স্ট সো লেমাটো আমি চাই লওঁ যেটো লেমাই আমাক Cauchy Goursat থিওৰামটো আমাক প্ৰুফ কৰিবলৈ হেল্প কৰিব ঠিক আছে সো ইম্পৰ্টেন্ট লেমা সো এই লেমাটো চাই লওঁ তোমালোকে লেমাটো কি হয় চোৱা সো given epsilon so given epsilon which is greater than 0 if it is possible to divide the region inside C into so finite numbers of meshes finite number of meshes so meshes means ইয়াক আমি web বুলি কওঁ জাল বুলি ক'ব পাৰো ঠিক আছে so meshes কি হয় so মই তোমালোকক ধুনীয়াকৈ so symmetrically interpret কৰি দি আছো তোমালোকে খালি first statement চাই লোৱা finite numbers of meshes either complete squares or partial squares such that with in each mesh so there exists a point z0 such that the mod of f of z minus f of z0 so divided by so z minus z0 minus f dash z0 less than epsilon for all values of z in the mesh ঠিক আছে তো তোমালোকে ভালকৈ অবজাৰ্ভ কৰা যে ইয়াত যেটো স্টেটমেন্ট দি আছে সো এই স্টেটমেন্টটো একচুয়ালি কি বুজাব বিচাৰিছে আমাক তো যদি given epsilon সো যিকোনো এটা epsilon পজিটিভৰ বাবে যদি পসিবল হয় বুলি বলে দি আছে যদি পসিবল if it is possible to divide the region inside C তো এটা পাৰ্টিকুলাৰ যদি ৰিজন লওঁ সো সেই ৰিজনটোৰ ভিতৰত যদি আমি সেই ৰিজনটোক সো আমি যদি ফাইনাইট নাম্বাৰছ অফ মেছেজ আমি ডিভাইড কৰিবলৈ পসিবল হয় তো আইডাৰ ইনটু সো এই মেছেজ বিলাক কেনেকুৱা হ'ব শেপ বিলাক ষ্ট্ৰাকচাৰ বিলাক কেনেকুৱা দি আছে সো আইডাৰ কমপ্লিট স্কয়াৰ তো এটা কমপ্লিট স্কয়াৰ হিচাপে হ'ব পাৰে মেছ বিলাক ৱেব বিলাক বা নতুবা পাৰ্শিয়াল স্কয়াৰ হিচাপে যদি আমি ডিভাইড কৰিব পাৰো সো সেই যেটো ৰিজন হয় সো গিভেন ৰিজনটো যেটো ইনসাইড ইন্টেৰিয়ৰটো হয় সো সেই তাক যদি আমি এনেকৈ ডিভাইড কৰি ল'ব পাৰো তেনে হলে যে প্ৰটেক্ট কি দি আছে যে প্ৰটেক্টটো মেছতে তো প্ৰটেক্টটো স্কয়াৰতে বা পাৰ্শিয়াল স্কয়াৰে হওক সো প্ৰটেক্টিভ স্কয়াৰতে এটলিষ্ট এটা পইণ্ট z0 পোৱা যায় যি যাৰ বাবে সো এই ৰিলেচনটো স্যাটিসফাই কৰে ঠিক আছে তো ইট মিন্স সো এই যেটো স্টেটমেন্ট দি আছে এই স্টেটমেন্টটো বেসিক্যালি কি বুজাব বিচাৰিছে তো মই সো এটা ডায়াগ্ৰাম দি বলে তোমালোক এই কথাটো বুজাই দিব বিচাৰিছো তো ডায়াগ্ৰামটো চোৱা যদি সাপোজ আমাক এটা ৰিজন দিয়া থাকে সাপোজ ৰিজনটো আমি কনসিডাৰেশনটো আমি লাইক এনেকৈ লৈ লৈছো ঠিক আছে দিস ইজ দ্য ৰিজন সাপোজ আমি C বুলি বলে লৈ লৈছো তো এই ৰিজনটো যদি সো আমাক দিয়া আছে যে আমি ফাইনাইট নাম্বাৰছ অফ মেছেজ আইডাৰ ইনটু স্কয়াৰছ অৰ কি দিয়া আছে পাৰ্শিয়াল স্কয়াৰছ যদি আমি ডিভাইড কৰিব পাৰো তো ইয়াৰ ইন্টেৰিয়ৰটোক
সো কেনেকে সো এই বস্তুটো চোৱা মই বস্তুটো দেখাই দিছো লাইক ওকে মই ডায়াগ্ৰামটোৰ জৰিয়তে ভালকে বস্তুটো বুজাই দিব বিচাৰিছো সো ডিটেইলছত ডায়াগ্ৰামটো মই ৰাফলি ড্ৰ কৰিছো সো সেই গতিকে ইউনিফৰ্ম হোৱা নাই বাট তো ইয়াৰ পৰা এটা ক্লিয়াৰ আইডিয়া পাবা যে এই ষ্টেটমেণ্টটো একচুৱেলি কি বুজাব বিচাৰিছে ঠিক আছে তো ইয়াক আমি কি কৰিব লাগিব সো লাইক এনেকে যদি আমি ড্ৰ কৰোঁ ঠিক আছে এবাৰ বুজি পালে কনচেপ্টটো তোমালোকৰ সো একো ডাউট নাথাকে ইয়াৰ পাছত তো আমি কনচেপ্টখিনি বুজাত বেছি গুৰুত্ব দিব লাগে সদায় তেতিয়া সো আমি পৰীক্ষাত সো থিওৰামছবোৰ আমি প্ৰুভ কৰোঁতে আমাৰ কোনো ধৰণৰ অসুবিধা নাথাকে ঠিক আছে তো এই ষ্টেটমেণ্টটো কি বুজাব বিচাৰিছে যদি আমি এটা ৰিজন দিয়া থাকে ইয়াক আমি ইণ্টৰিঅ'টোক আমি যদি লাইক এনেকে ইয়াৰ ইণ্টৰিঅ'টোক যদি আমি এই মেছেজবিলাকত আমি ডিভাইড কৰিব পাৰোঁ লাইক কিহত সো দিয়া আছে সো আইডিয়াৰ ইনটু স্কোৱাৰ্ছ সো এইটো এইবিলাক কি হয় সো ডিজ আৰ সো কমপ্লিট স্কোৱাৰ্ছ ঠিক আছে ডিজ আৰ কমপ্লিট স্কোৱাৰ্ছ ঠিক আছে আৰু এইবিলাক কি হৈছে সো ডিজ আৰ সো ইনকমপ্লিট স্কোৱাৰ্ছ ঠিক আছে ডেট মিনছ ইয়াক আমি কি ক'ম আমি পাৰ্চিয়েল স্কোৱাৰ বুলি পেলাই নাম দিম পাৰ্চিয়েল স্কোৱাৰ্ছ সো এনেকৈ যদি এটা ৰিজনক আমি ডিভাইড কৰি ল'ব পাৰোঁ সো ইফ ইট ইজ পচিবল টু ডিভাইড এ ৰিজন ইন দিছ ৱে তেনেহ'লে সো কি কোৱা আছে যে প্ৰত্যেকটো মেছতে তেনেহ'লে প্ৰত্যেকটো মেছতে মিনছ কি কোৱা আছে যে প্ৰত্যেকটো স্কোৱাৰ বা পাৰ্চিয়েল স্কোৱাৰতে সো ইয়াত বা ইয়াত বা ইয়াত যিবোৰ ইনকমপ্লিট স্কোৱাৰ আছে সো ইয়াত সো প্ৰত্যেকটো মেছতে কি কৰিব সো এটা পইণ্ট এটলিষ্ট এটা পইণ্ট এক্সিষ্ট কৰিব যাৰ নামটো আমি জেড নট বুলি দি লওঁ সো জেড নট বুলি দি লওঁ যাতে কি হয় সো ই কি এটা ৰিলেশ্যন ছেটিছফাই কৰিব সো এই যিটো ইনইকুৱালিটি হয় সো এই ইনইকুৱালিটিটো ছেটিছফাই কৰিব ঠিক আছে সো এই পইণ্টটোৱে এই ৰিলেশ্যনটো ছেটিছফাই কৰিব কি দিয়া আছে যে মড অফ এফ অফ জেড মাইনাছ এফ অফ জেড নট ডিভাইডেড বাই জেড মাইনাছ জেড নট মাইনাছ এফ ডেছ জেড নট ইজ লেছ দেন এপচাইলন তো এইটো হৈছে যিটো লেমা হয় সো এই লেমাটোৰ একচুৱেলি জেমেট্ৰিকেলি কি ইণ্টাৰপ্ৰিট কৰিব বিচাৰিছে বা ইয়াৰ কনচেপ্টটো কি হয় সো এই কনচেপ্টটো তোমালোকক মই বুজাই দিলোঁ ঠিক আছে যদি কিবা ডাউট থাকে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাবা সো এই লেমাটোৰ প্ৰয়োজনীয়তা আছে যেতিয়া আমি যিটো কচি গৰ্চেট থিওৰাম হয় সো সেইটো যেতিয়া প্ৰুভ কৰিম সো এই লেমাটোৰ খুবেই ইম্পৰ্টেণ্ট হ'ব আমাৰ বাবে গতিকে তোমালোকে এই লেমাটো ভালকৈ বুজিবলৈ চেষ্টা কৰিবা ঠিক আছে এতিয়া আহোঁ আমি কচি গৰ্চেট থিওৰাম যিটো হয় সো কচি গৰ্চেট থিওৰামৰ ষ্টেটমেণ্টলৈ কচি সো গৰ্চেট সো থিওৰামটোৰ ষ্টেটমেণ্টলৈ ঠিক আছে তো আমি ফাৰ্ষ্ট ষ্টেটমেণ্টটো চাই লওঁ দেন আমি সো এই থিওৰামটো আমি প্ৰুভ কৰিম ষ্টেটমেণ্টটো কি কৈ আছে ভালকৈ মন কৰা ষ্টেটমেণ্টটো চোৱা ইফ এ ফাংচন ইজ এনালাইটিক সো আমাক কি দি আছে ইফ এ ফাংচন ইজ এনালাইটিক সো এনালাইটিক কি হয় সো তাক মই আকৌ নতুনকৈ এক্সপ্লেইন কৰাৰ দৰকাৰ নাই কাৰণ আগৰ ভিডিঅ'ছবিলাকত মই এনালাইটিক ফাংচনৰ বিষয়ে ডিটেইলছ এক্সপ্লেনেশ্যন দি থৈছোঁ ইফ এ ফাংচন ইজ এনালাইটিক এণ্ড কি দি আছে এণ্ড single valued inside and single valued inside and on a closed contour C দিয়া আছে ঠিক আছে then কি দিয়া আছে so integration over the contour C fz dz কি হ'ব 0 হ'ব ঠিক আছে দিস ইজ দ্য ষ্টেটমেণ্ট অফ দ্য কচি গৰ্চেট থিওৰাম সো ষ্টেটমেণ্টটো কি কৈছে আকৌ এবাৰ সো আমি বুজিব চেষ্টা কৰোঁ সো ইফ এ ফাংচন ইজ এনালাইটিক যদি এটা ফাংচন এনালাইটিক হয় সো কোড আৰু ছিংগল ভেলু যদি হয় আৰু কোড বুলি দি আছে অন এ ক্লোজ কণ্টুৰ চি বুলি পেলাই দি আছে তেতিয়াহ'লে সো এইটো যিটো কণ্টুৰ ইণ্টিগ্ৰেল হয় তো ডেট ইজ ইণ্টিগ্ৰেশ্যন কণ্টুৰ ইণ্টিগ্ৰেশ্যন অভাৰ দ্য কণ্টুৰ চি f of z dz equal to কি হয় সো এই ভ্যালুটো কি হয় সো this value is 0 সো আমি প্ৰুভ কৰিম সো লেটস গো টু দ্য প্ৰুফ সো প্ৰুফটো চাবা যদি কিবা বুজি নোপোৱা কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জানাবা সো লেট আছ প্ৰুভ দিছ সো প্ৰথমতে আমি অলপ আগতে যিটো আমি লেমা পঢ়িছিলোঁ সো সেই লেমাটোৰ যিটো জেমেট্ৰিকেল ইণ্টাৰপ্ৰিটেশ্যনটো লৈছিলোঁ সো সেই জেমেট্ৰিকেল ইণ্টাৰপ্ৰিটেশ্যনটো বুজিছিলোঁ তাৰপৰা আমি ষ্টাৰ্ট কৰিম সো প্ৰুফটো তো আমি তাৰ বাবে এটা ৰিজন লৈ লওঁ পাৰ্টিকুলাৰ এটা ৰিজন লৈ লওঁ আৰু ৰিজনটোক আমি কিছুমান স্কোৱাৰ্ছত কমপ্লিট স্কোৱাৰ্ছ আৰু লগতে ফাইনাইট নাম্বাৰ্ছ অফ কমপ্লিট স্কোৱাৰ্ছ এণ্ড পাৰ্চিয়েল স্কোৱাৰ্ছত আমি ডিভাইড কৰি ল'ম দেন আমি চাবলৈ চেষ্টা কৰিম যিটো কণ্ট্ৰ'ৰ ইণ্টিগ্ৰেশ্যন হয় এফ জেড কণ্ট্ৰ'ৰ ইণ্টিগ্ৰেশ্যন অভাৰ দ্য ক্ল'জ কণ্ট্ৰ'ৰ চি এফ অফ জেড ডি জেড ইকুৱেল টু 0 কেনেকৈ আমি দেখাব পাৰোঁ সো সেই বস্তুটো আমি
প্ৰুভ কৰিব ট্ৰাই কৰিম সো বাই লেমা 1 সো বাই লেমা 1 সো যেটো লেমা 1 আমি অলপ আগতে যেটো আমি লেমা আমি প্ৰুভ কৰিছো তো আমি সেই লেমাটো অনুসৰি সো ইফ লাগিলে তোমালোকৰ যদি পৰীক্ষাত যদি বেছি মাৰ্কস দি আছে দি আহে সো সাপোজ 8 মাৰ্কস 10 মাৰ্কস যদি দি আহে তো লেমাটো তোমালোকে লিখিবা বাই লেমা 1 বুলি নিলিখি তো লেমাটো কমপ্লিট লিখি দিবা ঠিক আছে if we divide the interior of the contour C of the region C into finding numbers of complete squares so complete squares ধৰি লওঁ তো numbers of squares কিমান complete square কিমানটা আছে C1 C2 C3 up to Cn টা complete square আছে and partial squares কিমান আছে ধৰি লওঁ partial squares আছে কিমানটা so D1 D2 D3 up to Dn টা আছে ঠিক আছে so ডায়াগ্ৰামটো আকৌ এবাৰ মই ড্ৰ কৰি দিও যাতে বস্তুবোৰ বুজাত অসুবিধা নহয় তোমালোকৰ so লাইক আমি যদি ৰিজনটো এনেকৈ লৈ লওঁ তেনে হলে ইয়াক আমি কিছুমান স্কোৱাৰ্ছত আমি ভগাব লাগিব so কিছুমান স্কোৱাৰ্ছ কমপ্লিট স্কোৱাৰ্ছ লগতে so আৰু লগতে partial squaresত আমি ডিভাইড কৰি লম so finding numbers of complete squares and finding numbers of incomplete square it means partial squares so like এনেকৈ আমি ডিভাইড কৰিব পাৰো ঠিক আছে so এনেকৈ আমি ড্ৰ কৰি ললে আমাৰ বাবে সুবিধা হ'ব ঠিক আছে suppose ইয়াত আছে finding numbers of squares C1 আমি নাম দিলো C1 C2 C3 C4 C5 এনেকৈ so on এনেকৈ গৈ so complete squares বিলাক তোমালোকে ধৰিব পাৰিছা কোনবিলাক complete square হ'ব so এইবিলাক complete এটো নন কমপ্লিট হ'ব so partial square হ'ব so these are the so complete square so complete square মই ডট দি পেলাই ৰিপ্ৰেজেন্ট কৰিছো দেখিছা so এনেকৈ suppose Cn টা complete squares আৰু যিবোৰ incomplete squares আছে দেখিছা so cross দি পেলাই মই দেখাই আছো ঠিক আছে these are the incomplete square partial square so এইবিলাক so partial squares হয় so ইয়াত আছে ধৰা so starting from D1 D2 then D3 D4 so up to suppose Dn লৈকে আছে ঠিক আছে so ইয়াতে তোমালোকে দেখিছা যে ইয়াতে আমি কমপ্লিট স্কোৱাৰ্ছ কিমান লৈছো so Cn পৰিমাণৰ লৈছো আৰু লগতে n টা লৈছো আৰু লগতে পাৰ্শিয়াল স্কোৱাৰ লৈছো n টা so যত আমি নামাকৰণ কৰিছো কেনেকে কমপ্লিট স্কোৱাৰ্ছ বিলাকক C1 C2 C3 up to Cn আৰু যিবোৰ পাৰ্শিয়াল স্কোৱাৰ আছে তাক আমি নামাকৰণ কৰিছো D1 D2 D3 up to m বুলি বেলে লৈছো ঠিক আছে ইয়াত m টা বুলি বেলে লৈছো ইয়াতে dm বুলি বেলে কনসিডাৰ কৰিছো ঠিক আছে সো এখিনিলৈকে তোমালোকৰ কোনো ধৰণৰ কনফিউজন নাই সো লেমাটো চাব লাগিব লেমাটোৰ লগতে সো আমি এই প্ৰুফটো আমি ধুনিয়াকে সমান্তৰালভাৱে চলাই লৈ যাব লাগিব আৰু লেমাটোৱে আমাক এই প্ৰুফটো কৰাত বেসিক্যালি হেল্প কৰিব ঠিক আছে এটা সোৱা তোমালোকে যদি ভালকে অবজাৰ্ভ কৰা তো এই যেটো ৰিজন হয় এই যেটো সি ৰিজন হয় সো এই ৰিজনটো যদি এৰিয়াটো আমি ক্যালকুলেট কৰো তেতিয়া হলে কি হ'ব তো এৰিয়া so this area that means zero total area hobo so the area of this the area under this close contour will be equal to so yak ami area so area under curve bili kole ami keneke so integration di denote koru so this area total area will be so ami keneke calculate korim so f of z dz so ei formula to di bela ami pam count integration e amak area di ami geometrical interpretation high secondary to poisu so contour integration C fz dz will be so area total area bounded by কি হ'ব so complete squares so যাক আমি ইন্টিগ্ৰেশন দিয়ে উলিয়াব পাৰিম আৰু লগতে প্লাস কি হ'ব so total area so bounded by কি হ'ব so partial squares ঠিক আছে partial squares so গটিকে আমি so এই কনসেপ্টটো যদি ইউজ কৰো so ইন্টিগ্ৰেশনৰ যেটো কনসেপ্ট হয় so এৰিয়া ক্যালকুলেট কৰা so এই কনসেপ্টটো যদি ইউজ কৰো ইয়াৰ পৰা আমি কি লিখিব পাৰো ইয়াৰ পাছত দেখিন তোমালোকে লিখি লবা ঠিক আছে so কনসেপ্টটো যাতে ডিটেইলছত তোমালোকে এক্সপ্লেইন কৰিব পাৰো তাৰ বাবে মই ফুল ট্ৰাই দিছো তাৰ মাজতে যদি কিবা সৰু সৰু মিস্টেক থাকি যায় তোমালোকে ডিক্টেট কৰিবা ঠিক আছে so বহুতখিনি মই ষ্টাডি কৰি পেলাই মই এই বস্তুবোৰ প্ৰুফবিলাক প্ৰভাইড কৰিছো গটিকে তোমালোকে so লাইক কমেন্ট আৰু শেয়াৰ কৰিবলৈ নাপাহৰিবা ঠিক আছে so এতিয়া সোৱা কনসিডাৰ দ্য ইন্টিগ্ৰেল এতিয়া সোৱা মই যেটো কনসেপ্টৰ কথা কলো যে টোটাল যেটো ইন্টিগ্ৰেশন হ'ব so that is total area হ'ব under the close contour C তো কি হ'ব so f of z
dz integration over the closed contour c f of z dz will be equal to so কি হ'ব summation so কি হ'ব so আমি first আমি area লওঁ কাৰ area যিবোৰ complete square আছে তাৰ area বিলাক লওঁ তো তাৰ area বোৰ কিমান হ'ব so r from 1 to কিমান হ'ব n হ'ব so integration so over so cr হ'ব এবাৰ আমি মানে complete square বিলাক কনসিডাৰ কৰিছো f of z dz হ'ব ঠিক আছে then plus summation so r from 1 to so m লিখিম কারণ incomplete square that means partial square কিমানটা আছে আৰু starting from 1 to m টা বুলি বেলে কনসিডাৰ কৰিছিলো অলপ আগতে লিখিছিলো কি হ'ব integration over dr তো fz dz হ'ব ঠিক আছে তো ইয়াক আমি ইকুয়েশন নাম্বার আমি 1 বুলি বেলে দিলো এতিয়া সোয়া আমি দেখাব লাগে কি যে the closed contour the integration over the closed contour c so a value to আমি কি দেখাব লাগে so to show this value is 0 দেখাব লাগে ঠিক আছে তাৰ বাবে a value to আৰু a value to আমি কি কৰিব লাগিব so a value কিটা কনসিডাৰ কৰি পেলাই আলটিমেটলি আমি 0 দেখাব লাগিব so এটা কেনেকৈ দেখাব পাৰি সেই বস্তুটো so আমি কেনেকৈ দেখাব পাৰি কনসেপচুয়ালি আমি সেই বস্তুখিনি আমি চাবলৈ চেষ্টা কৰিম ঠিক আছে এটা কথাটো হল সো ইয়াৰ বাবে আমি কি কৰিব লাগিব সো এই ইন্টিগ্ৰেশনটো ভ্যালু কিমান হয় এই ইন্টিগ্ৰেশনটো ভ্যালু কিমান হয় সো আমি চেক কৰিব লাগিব ঠিক আছে সো আমি এই ইন্টিগ্ৰেশন কিটা আমি ফাইন্ড আউট কৰিলে ফাইনালি আমি সো আমাক যেটো প্রুফ কৰিব দিয়া আছে সো এই প্রুফটো আমাৰ কমপ্লিট হ'ব ঠিক আছে সো লেটস প্ৰসিড কিনি মই ইৰেজ কৰি দিছো সো আমি ফার্স্ট ট্রাই কৰিম যেটো ফার্স্ট ইন্টিগ্ৰেশন হয় সো এই ইন্টিগ্ৰেশনটো তো এই ইন্টিগ্ৰেশনটো আমি ফাইন্ড আউট কৰিব ট্রাই কৰিম দেন we are proceed to find the second integration ঠিক আছে so let's erase these things লগে ধুনিয়াকে চাই যাবা ভিডিওটো স্কিপ নকৰাকে হেকলে চাবলৈ ট্রাই কৰিবা it is from the lemma 1 so যেটো lemma 1 আমি পঢ়িছিলো তো lemma 1 ৰ মতে আমি কি পাওঁ so modulus f of z minus f of z naught divided by z minus z naught so minus f dash z naught is less than আমি কি পাওঁ epsilon পাওঁ ঠিক আছে so we know that so আমি epsilon ৰ বিষয়ে জানো we know that so epsilon is a small positive number ঠিক আছে and so আৰু এটা আমি এটা ভ্যালু লৈ লওঁ we take a value so we take a small value বুলি বলে কিয় কৈছো মই কৈছো ডিটেইলছ ৰ এইবিলাক এক্সপ্লেইন কৰিম so প্ৰত্যেকটো পইণ্টে এক্সপ্লেইন কৰিব চেষ্টা কৰিম তোমালোকে ভালকে খালি চাবা we take a small value so eta z which is less than epsilon এটা সোয়া তোমালোকে epsilon টো সৰু হয় বহুত সৰু হয় তাতকেও আমি এটা সৰু ভ্যালু কনসিডাৰ কৰিছো কেনেকে so this small value is defined in this way so eta z mod of eta z mod লৈছো মিস so এটা পজিটিভ হয় তো সেই পজিটিভ টো বস্তুটো বুজাবৰ কাৰণে mod of eta z লৈছো তো which is less than epsilon মানে epsilon কে সৰু ভ্যালু এটা লৈছো এতিয়া সোয়া তোমালোকে so এটা কম্পাৰিজন যদি সোয়া তাৰ পৰা তোমালোকে কনক্লুজন এটা দিব পাৰিবা ইয়াৰ পৰা so a value to the modor a is to value হয় that means mod of f of z minus f of z naught divided by z minus z naught minus f prime z naught a value to epsilon কে সৰু again আমি যেটো ভ্যালু কনসিডাৰ কৰিছো স্মল ভ্যালু সেই ভ্যালু টু epsilon কে সৰু গটিকে তোমালোকে যদি a expression to আৰু লগতে a expression to এই দুটা এক্সপ্ৰেছন যদি কম্পেয়াৰ কৰা that means ইয়াৰ পৰা কি কনক্লুজন দিব পাৰিবা so a ভ্যালু দুটা কি হ'ব ইকুৱেল হ'ব that is so ইয়াৰ পৰা আমি কি কনক্লুজন দিব পাৰিম mod of f of z minus f of z naught divided by z minus z naught minus f prime z naught equal to কি হ'ব mod of eta z হ'ব ঠিক আছে that means these two values are equal it is a দুইটাই পজিটিভ মডুলাস তো অটৰাই লিখিলো আমাৰ একো অসুবিধা নাই ঠিক আছে তো ইয়াৰ পৰা আমি মডুলাস তো অটৰাই যদি লিখো f of z minus f of z naught অলপ সিম্পলিফাই কৰি লিখিলো so z minus z naught এর আমি ক্রস মাল্টিপ্লাই কৰি দিম minus f prime z naught so z minus z naught হৈ যাব so equal to কি হ'ব so eta z into কি হ'ব z minus z naught so further যদি আমি এক সিম্পলিফাই কৰি লিখো so ইয়াৰ পৰা সিম্পলিফিকেশন কৰিলে so এখিনি তোমালোকে সিম্পলিফাই কৰি বলে চাব পাৰিবা ভ্যালুটো মোৰ লগত এক্স্যাক্টলি মিলিছে নে নাই so ইয়াৰ পৰা আমি যদি f of z ৰ ভ্যালুটো উলিয়াও তো f of z ৰ ভ্যালুটো মই একদম লাস্ট লাইনটো লিখিম মাজৰ এটা বাই স্টেপ ৰখি যাব পাৰে তোমালোকে চাবা বাট তোমালোকে এটো জাস্টিফাই কৰি চাব পাৰিবা তো মোৰ ৰিজাল্টৰ লগত তোমালোকৰ ৰিজাল্টটো মিলিছে নে নাই ঠিক আছে f of z ৰ ভ্যালুটো কি মান পাম গৈ আমি তো eta z so z minus so এক সেকেন্ড ৰখা এটা মিস্টেক হৈছে so let me put it correct so আমি কিমান পাম eta z so z minus z naught ঠিক আছে so plus f of z naught simplify কৰিলে ভ্যালুটো পাবা so z into f prime z naught ঠিক আছে minus z naught f prime z naught পাম ঠিক আছে তো এখিনি লাগে তোমালোকে আই হোপ বুজি পাইছা ঠিক আছে এটা সো এখিনি ভ্যালু আমি কি কৰিম সো আমি ইন্টিগ্ৰেশন টু পুট কৰি পেলাই আমি ফাইনালি
সো যেটো ফার্স্ট ইন্টিগ্রেশন আছে তো ফর অল দ্য কমপ্লিট স্কোয়াৰ্ছৰ বাবে যেটো ইন্টিগ্রেশন হয় তো সেই ইন্টিগ্রেশনটো আমি ফাইন্ড আউট কৰিব বিচাৰিম ঠিক আছে সেই ইন্টিগ্রেশনৰ ভ্যালুটো আমি কিমান পাম আমি চাব পাৰিম বিচাৰিম তো চাব বিচাৰিম যে হেটো ইন্টিগ্রেশনৰ ভ্যালু কিমান হয় সো টেকিং তো এটা সো টেকিং ইন্টিগ্রেশন সো টেকিং ইন্টিগ্রেশন তো কোনটো ইন্টিগ্রেশনৰ কথা কৈছো সো যেটো ফার্স্ট ইন্টিগ্রেশন সো ইন্টিগ্রেশন ওভার CR সো এই ভ্যালুটো আমি উলিয়াব বিচাৰিম সো f of z dz সো ইয়াৰ ভ্যালুটো আমি ফাইন্ড আউট কৰিব ট্রাই কৰিম এটা f of z ৰ ভ্যালুটো আমি পাইছো সিম্পলি ইয়াত পুট কৰি দিম সো পুট কৰি দিয়াৰ লগে লগে সো এইকেইটা ইন্টিগ্রেশন পাম সো CR তোমালোকে সিম্পলিফাই কৰি দিবা সো ইয়াতে কি হ'ব z - z0 জাস্ট তোমালোকে fz ৰ জায়গাত fz ৰ ভ্যালুটো আমি উলিয়াই ৰাখিছো fz ৰ ভ্যালুটো কি হয় তোমালোকে দেখিছা সো সিম্পলি fz ৰ জায়গাত তোমালোকে এইকেইটা ভ্যালু পাদি ইন্টিগ্রেশনটো পারফর্ম কৰি দিলে হ'ল ইনটু কি হ'ব সো ইটা z dz হ'ব দেন তোমালোকে পাবা এটা চোৱা সো fz টো এটা কি হয় সো এটা ফাংশন fz ৰ সো এটা পার্টিকুলার ভ্যালু হয় ঠিক আছে সো এটা পার্টিকুলার পয়েন্টত সো এটা ফাংশন যদি আমাক দিয়া থাকে z f of z সাপোজ আমাক f of z ইকুয়াল টু আমাক z স্কয়ার দিয়া আছে এটা তোমালোকে এটা পার্টিকুলার পয়েন্ট z নট এটা ফিক্স পয়েন্ট বুজাইছে সো এই ফিক্স পয়েন্টত যদি ফাংশনটো ভ্যালু উলিয়াবলৈ দিয়ে সাপোজ আমাক z নট ইকুয়াল টু আমাক সাপোজ 3 দিয়া আছে তো তাত আমি ভ্যালুটো উলিয়াব লাগে সো f of আমাক z নট দ্যাট ইজ f of 3 কি হ'ব সো 9 হ'ব দ্যাট মিন্স তোমালোকে এই ভ্যালুটো f of z ৰ যেটো ভ্যালু হয় এটো এটা কনস্ট্যান্ট ভ্যালু হ'ব সো কনস্ট্যান্ট ভ্যালু হলে ইন্টিগ্রেশন সাইনৰ বাহিৰত ৰাখো ঠিক আছে সো গটিকে এই কনসেপ্টটো ইউজ কৰি f of z নট আমি কিমান পাম সো ইন্টিগ্রেশন তো আমি লিখিম cr তো dz দেন আমি লিখিম প্লাস এগেইন সিমিলার উইথ f prime z নট এটা ফিক্স ভ্যালু হ'ব গটিকে ইন্টিগ্রেশন সাইনৰ বাহিৰত থাকিব cr সো z dz লিখিম দেন আমাৰ লাষ্টলি থাকিব minus z নট into f prime z not এটা fixed value গটিকে এটো এটা কনস্ট্যান্ট হ'ব f prime z not এটা কনস্ট্যান্ট হ'ব সো গটিকে ইনটু আমি লিখিম cr into dz সো এটা এটা ইম্পৰ্টেন্ট কনসেপ্ট আছে সো এই কনসেপ্টটো ইউজ কৰি পেলাই ইন্টিগ্রেশনটোৰ ফাইনাল যেটো ভ্যালু হ'ব সো এই ভ্যালুটো লিখিবলৈ আমি চেষ্টা কৰিম ঠিক আছে সো এইটো কনসেপ্ট কি হয় সো for a close contour so close contour so for a close curve বুলি কওঁ so for a close curve so integration over the closed curve c dz equal to 0 হয় again integration over c z dz ৰ ভ্যালুটো কি হয় আমি 0 পাওঁ সো এই কনসেপ্টটো যদি ইউজ কৰো সো তোমালোকে সোৱা সো এই ভ্যালুটো সো এই ইন্টিগ্রেশনটো ভ্যালুটো 0 হ'ব দেন এই ইন্টিগ্রেশনটো ভ্যালু 0 হৈ যাব আৰু লগতে এই ইন্টিগ্রেশনটো ভ্যালু 0 হৈ যাব সো এই দুটা কনসেপ্ট ইউজ কৰো গটিকে ফাইনালি সো এই ইন্টিগ্রেশনটো ৰিজাল্টটো সো কি হ'বগৈ ইন্টিগ্রেশন over cr z minus z not into eta z into কি হ'ব আমি dz পাম দ্যাট মিন্স ইন্টিগ্রেশন cr fz dz ৰ ভ্যালুটো আমি পালো কি সো ইন্টিগ্রেশন ওভার cr z minus z not into eta z into dz পাম ঠিক আছে সো এখিনলৈকে তোমালোকে কনসেপ্ট ক্লিয়ার হৈছে একো ডাউট থাকিব নালাগে সো মই প্ৰত্যেকটো স্টেপ ধুনিয়াকে বুজাই দিবলৈ চেষ্টা কৰিছো আৰু কিবা যদি ডাউট থাকে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা ঠিক আছে সো এটা ইন্টিগ্রেশনৰ ভ্যালু আমি পাই গলো সো ওভার দা কি আছিল সো অল কমপ্লিট স্কোয়ার্স খিনি যদি আমি কনসিডার কৰো তাৰ যদি আমি এৰিয়াটো আমি কাউন্ট কৰিব বিচাৰো সেই এৰিয়াটো কোনে দিব ইন্টিগ্রেশন ওভার cr fz dz দিব সো আৰু ইয়াৰ ভ্যালুটো পাইছো কি সো fz dz দে দিব সো ইয়াৰ ভ্যালুটো পালো কি ইন্টিগ্রেশন ওভার cr সো z minus z not into eta z into dz ঠিক আছে সো এখিনলৈকে তোমালোকৰ ক্লিয়াৰ হৈছে এতিয়া সো আমি নেক্সট আমি আগবাঢ়ো আকৌ এতিয়া সো আমি যদি মডুলাস লওঁ এতিয়া যদি আমি মডুলাস কনসিডার কৰো সো টেকিং মডুলাস সো টেকিং যদি মডুলাস টেকিং আমি যদি মডুলাস লওঁ দ্যাট মিন্স আমি যদি মডুলাস লওঁ সো এই ইন্টিগ্রেশনটো তো আমি মডুলাস কি পাম সো ইন্টিগ্রেশন cr সো f of z সো dz তো কি হ'ব সো this will be less than equal to so integration over cr to বাহিৰত ৰখি যাব সো মডুলাস হলে mod of z minus z not হ'ব then eta z mod of eta z হ'ব then mod of dz হ'ব এটা সোৱা সো এই মডুলাসৰ ভ্যালু কিটা কি হ'ব সো হেকিটা আমি ফার্স্ট নিৰ্ণয় কৰিব লাগে এটা সোৱা আমি প্ৰত্যেকটো আমি স্কোয়াৰৰ কথা আমি কনসিডাৰেশন কৰি পেলাই আমি সো ইন্টিগ্রেশনটো কৰি আছো ৰাইট তো আমি যিবোৰ মেছৰ কথা কনসিডাৰ কৰি আছো আমি ফার্স্ট ইন্টিগ্রেশনটো পারফর্ম কৰি আছো কেনেকে ওভার দা অল কমপ্লিট স্কোয়ার্স এটা যদি কমপ্লিট স্কোয়ার্সৰ কথা কোৱা যায় তেতিয়া হলে সো প্ৰত্যেকটো স্কোয়াৰৰ যদি তোমালোকে যদি সো এটো যদি আমি cr বুলি কওঁ সো ইচ cr ৰ কথা কওঁ তো তেতিয়া হলে এই যেটো কমপ্লিট যেটো কার্ভ হ'ব ইয়াৰ কার্ভৰ যেটো লেংথ হ'ব সো লেংথটো কি হ'ব সো এটো নিৰ্ণয় কৰিব লাগিব দেন আমি নিৰ্ণয় কৰিব লাগিব কি একচুয়ালি সো ইন্টিগ্রেশন ওভার cr dz ক্যালকুলেট কৰিব লাগিব z minus z not ভ্যালু ক্যালকুলেট কৰিব লাগিব আৰু mod of
ইটা জেডৰ ভ্যালুটো আমি জানো সো আমি অলৰেডি কনসিডাৰ কৰি লৈছো ঠিক আছে সো এতিয়া সো ইয়াৰ বাবে সো ইফ lr যদি আমি ধৰি লওঁ lr is the age length lr is the age length of cr that means a protect to square or so age length means protect to square side of কথা কৈছো so protect to side or length to ধৰা lr বুলি আমি কনসিডাৰ কৰো ঠিক আছে যদি lr বুলি কনসিডাৰ কৰো তেনে হলে ইন্টিগ্ৰেশন over cr to protect to cr যদি এই total curve length to আমি চাও তেতিয়া হলে so dz will be equal to কিমান হ'ব so this value will be equal to so lr গুটেই কেইটা যোগ কৰিলে কিমান হ'ব so ইন্টিগ্ৰেশন কৰিলো হে কেটা ভ্যালু পাবা so কিমান হ'ব 4 আমি lr পাম ঠিক আছে that means আমি ইন্টিগ্ৰেশন over cr mod of dz এর ভ্যালু পাম কিমান পাম আমি 4 lr পাম এতিয়া আমি যদি দুটা পয়েন্ট কনসিডাৰ কৰো z and z0 ঠিক আছে so maximum distance to কনসিডাৰ কৰি আছো ইয়াতে যদি আমি এই পয়েন্ট দুটাৰ মাজত ডিসটেন্স টো চাও তো সেই ডিসটেন্স টো আমি কমপ্লেক্স এনালাইসিছত আমি কেনেকে কনসিডাৰ কৰো z - z0 বুলি কনসিডাৰ কৰো এতিয়া এই ডিসটেন্স টো কিমান হ'ব সো এই ডিসটেন্স টো সোয়া এইটো এটা কি হয় তোমালোকে যদি সোয়া ভালকে so this is a right angle triangle right যদি so এই বস্তুটো সোয়া so এই পার্টটো সোয়া this is a right angle triangle so no doubt upper part to this will again form a right angle triangle so আমি just a right angle to যদি কনসিডাৰ কৰো তেনে হলে এই লেংথটো কিমান হ'ব so z - z0 হ'ব so এই লেংথটো কিমান হ'ব so এই লেংথটোৱে ৰিপ্ৰেজেন্ট কৰিব so mod of z - z0 so ইয়াৰ ভ্যালুটো কি হ'ব so Pythagoras theorem ইউজ কৰিলে তোমালোকে কিমান পাবা so this value is nothing but আমি কিমান পাম so আমি z - z0 so ইয়াক যদি আমি নাম দি লওঁ a b c d যদি নাম দি লওঁ তেনে হলে কি হ'ব so ad square will be equal to ac square plus আমি কি লিখিম cd square so this is lr square this is again lr square so 2lr square হৈ যাব so then means ইয়াৰ পৰা ad equal to কিমান পাবা তোমালোকে পাবা square root of 2lr পাবা so ইয়াৰ পৰা কিমান পাবা square root of 2lr পাই যাবা ঠিক আছে গতিকে তোমালোকে mod of ইয়াৰ পৰা কি পাবা mod of z - z0 ৰ ভ্যালুটো পাবা square root of 2lr পাই যাবা তো এখিনি ভ্যালু পাই গল আৰু আমি জানো যে mod of eta z ৰ ভ্যালুটো কি হৈছে এটো আমি কনসিডাৰ কৰিছো এটা স্মল ভ্যালু which is less than epsilon কে সৰু বুলি কনসিডাৰ কৰিছো সো এখিনি ভ্যালু যদি ইয়াতে সাবস্টিটিউট কৰি দিও সো ফাইনালি ইয়াৰ পৰা আমি কি পাম সো সোয়া ইয়াৰ পৰা আমি পাম সো mod of integration over cr fz dz is less than equal to আমি কিমান পাম সো ইয়াতে less than হৈ না থাকিব actually less than equal হৈ না থাকিব কাৰণ আমি ইয়াতে এইটো ভ্যালুটো স্ট্ৰিক্টলি less than লৈছিলো গতিকে this value will be less than হৈ যাব গৈ কিমান হ'ব সো 4 into square root of 2 কিমান হ'ব 4 into square root of 2 lr দুটা আছে lr square হৈ যাব into epsilon হৈ যাব ঠিক আছে so put it as equation number তোমালোকে দি লোৱা so it is equation number 2 বুলি দি লোৱা ঠিক আছে so এই ভ্যালুটো আমি কিমান পালো ফার্স্ট ইন্টিগ্রেশন টু ভ্যালু পালো গৈ so which is less than 4 square root of 2 lr square into epsilon পাই গলো ঠিক আছে এটা আমি নেক্সট যেটো পার্শিয়াল স্কয়ার আছে তাৰ বাবে আমি পার্শিয়াল স্কয়ার খিনি কিমান এৰিয়া কভাৰ কৰি আছে so সেই এৰিয়াটো আমি ফাইন্ড আউট কৰিলে that means integration over dr fz dz যদি আমি ক্যালকুলেট কৰিলো so সেই ভ্যালুটো কিমান পাও আমি চাইলো দেন আমি সেই ভ্যালু খিনি আমি কমপ্লিট স্কয়ার কাৰণে যেটো এৰিয়া পালো বা ইনকমপ্লিট স্কয়ার কাৰণে যেখিনি এৰিয়া পালো so আমি ফাইনাল যেটো ইকুয়েশন হয় that means যেটো আমি কমপ্লিট এৰিয়া যেটো ক্যালকুলেট কৰাৰ ফৰ্মুলা হয় তাত পুট কৰি দিলে আমি ফাইনালি আমি যেটো এক্সপ্ৰেশন শো কৰিব লাগে that is integration আমি কি শো কৰিব লাগে integration over c f of z dz equal to 0 শো কৰিব লাগে so হেতু আমি পাই যাম গৈ ঠিক আছে কেনেকে পাম মই ধুনিয়াকে দেখাই আছো তোমালোকে কনফিউজ হ'ব না লাগে ঠিক আছে so next আহো in case of আমি partial square in case of আমি partial square চাইলো in case of partial square ভালকে অবজার্ভ কৰিবা in case of partial squares so আমি সাপোজ ধৰি লওঁ length যেটো dr হয় so length dr is not greater than so কিমান হ'ব so not greater than 4lr square prime plus delta r so এটো কেনেকে হল so partial square বুলি কোৱা লগে লগে সোয়া so this is the square see ভালকে দেখাই আছে বস্তুটো ভালকে বুজিবলৈ ট্রাই কৰা partial square বুলি কোৱা লগে লগে কেনেকুৱা হ'ব so কৰবাত কি হয় so এটা h এটা স্কয়ার এটা h কি হয় so এজ এ কার্ভ দিয়া থাকে ঠিক আছে তো কার্ভ আমি পাও ঠিক আছে তো ডায়াগ্রামটো যদি মন কৰা তোমালোকে অবজার্ভ কৰিবা যে কৰবাত এটা হলেও so এটা কি হয় so এটা h কি হৈ থাকে so এজ এ কার্ভ থাকে so যদি ফিগাৰটো সোৱা মই ফিগাৰটো আকৌ এবাৰ যদি ড্ৰ কৰি দিও
কেনেকৈ ইনকম পাৰ্চিয়েল স্কোৱাৰবিলাক আছে তোমালোকে গম পাই যাবা তো লাইক এনেকুৱা চ' মই এইখিনি কনচিডাৰেশ্যনটো লৈ লওঁ এতিয়া এই স্কোৱাৰটোৱে চোৱা এই স্কোৱাৰটো বা এই স্কোৱাৰটোৱে চোৱা চ' ইয়াতে এইটো এইচ তো ছেম হৈ আছে ঠিক আছে ইকুৱেল হ'ব বাট এই এইচটো কি আছে এজ এ কাৰ্ভ আছে চ' সেই বস্তুটোকে মই ইয়াতে লাইক প্ৰজেকশ্যন লৈ পেলাই মই তোমাক যদি এই টুকুৰাটো কাটি আনি ইয়াতে মই দেখাই দিওঁ চ' লাইক এনেকৈ মই তোমালোকক মাইক্ৰস্কপিক ভিউত এনেকৈ দেখাব পাৰোঁ ঠিক আছে এতিয়া চোৱা ইয়াতে ইয়াৰ লেংথটো যদি এল আৰ প্ৰাইম হয় চ' ইয়াৰ লেংথটো এল আৰ প্ৰাইম হয় চ' ইয়াৰ লেংথটো এল আৰ প্ৰাইম হয় ইয়াত যদি আমি ডটেড লাইন দি দেখাওঁ এইটো এল আৰ প্ৰাইম হ'ব এইখিনি হ'ব এক্সট্ৰা ডি আৰ গতিকে ইয়াতে দিয়া আছে যিটো কথা চ' সেই কথাটো কি বুজাইছে যে যিটো প্ৰত্যেকটো এই পাৰ্চিয়েল স্কোৱাৰৰ যিটো লেংথ হ'ব চ' টোটেল কাৰ্ভ লেংথ হ'ব কাৰ্ভ লেংথটো কি হ'ব উইল নট বি গ্ৰেটাৰ দেন কিমান হ'ব 4 LR স্কোৱাৰ 4 LR প্ৰাইম প্লাছ ডি আৰতকৈ মেক্স তাতকৈ বেছি নহ'ব ঠিক আছে কাৰণ চোৱা এইটো এল আৰ প্ৰাইম এইটো এল আৰ প্ৰাইম এইটো এল আৰ প্ৰাইম এইটো এল আৰ প্ৰাইম যদি বোলে লোৱা তো 4 LR প্ৰাইম প্লাছ ডেল্টা আৰ চ' দিছ ইজ এক্সট্ৰা যিটো হেৰি ত' যিটো এক্সট্ৰা এইটো কাৰ্ভ লেংথ হয় সেই কাৰ্ভ লেংথটো আমি ডেল্টা আৰ বুলি পেলাই যদি কনচিডাৰ কৰোঁ গতিকে ইয়াতকৈ মোৰ দেন ডেট নহ'ব চ' সেই বস্তুটো বুজোৱা হৈছে য'ত এল আৰ প্ৰাইমটো কি বুলি কনচিডাৰ কৰা হৈছে য'ত হুৱেৰ চ' এল আৰ প্ৰাইম কি হয় ইয়াতে মই লিখি দিওঁ চ' এল আৰ প্ৰাইম ইজ দ্য মেক্সিমাম লেংথ অফ ইচ side of dr সেইটো এনেকুৱা যিমানকেইটা আমি পাৰ্চিয়েল স্কোৱাৰ পাম প্ৰত্যেকটোৰে মেক্সিমাম লেংথটো তো এই মেক্সিমাম লেংথটো আমি এল আৰ প্ৰাইম দি পেলাই আমি ডিনোট কৰিছোঁ ঠিক আছে চ' এইখিনি বস্তু তোমালোকে বুজি লোৱা এতিয়া চ' এতিয়া আমি আহোঁ চ' যিটো ইণ্টিগ্ৰেশ্যন চ' আৰু বেছি নাই আৰু চ' অলপ আছে চ' এই বস্তুখিনি বুজি পালে তোমালোকে কমপ্লিট হৈ যাব প্ৰুফটো ঠিক আছে এতিয়া চোৱা আমি যিটো ইণ্টিগ্ৰেশ্যন হয় চ' ইণ্টিগ্ৰেশ্যন অভাৰ ডি আৰ আমি এফ জেড চ' আমি ডি জেড আমি উলিয়াওঁ চ' চিমিলাৰ ৱেত আমি একেটা ভেলুৱে পাম বাট ইয়াতে চ' ইয়াতে অভাৰ ডি আৰ হ'ব তাত আছিলে অভাৰ চি আৰ আছিলে চ' কমপ্লিট স্কোৱাৰ ক্ষেত্ৰত ঠিক আছে চ' দিছ উইল বি লেছ দেন ইকুৱেল টু কি হ'ব চ' ইণ্টিগ্ৰেশ্যন অভাৰ ডি আৰ চ' ইয়াতে লিখিম মড জেড মাইনাছ জেড নট চ' মড অফ ইটা জেড নট নহয় ইটা জেড চ' মড অফ ইটা জেড এণ্ড মড অফ ডি জেড ঠিক আছে এতিয়া আমি কি কৰিম চ' দিছ উইল বি লেছ দেন চ' দিছ ভেলু উইল বি লেছ দেন কিমান হ'ব স্কোৱাৰ ৰুট অফ 2 এতিয়া চোৱা জেড মাইনাছ জেড নটৰ ভেলুটো কিমান হ'ব তোমালোকে জানাই চ' মই কেলকুলেট কৰি দেখাইছোঁ যে এই ভেলুটো আমি চিম্পলি এই ভেলুটো লাগিব চ' দিছ ভেলু উইল বি মড অফ স্কোৱাৰ ৰুট অফ 2 LR প্ৰাইম হ'ব ঠিক আছে ইনটু মড অফ ইটা জেডৰ ভেলুটো লেছ দেন এপচাইলন গতিকে ষ্ট্ৰিক্টলি লেছ দেন আহিছে আৰু লগতে এই ভেলুটো ইণ্টিগ্ৰেশ্যন অভাৰ ডি আৰ চ' মড অফ ডি জেড উইল বি কি হ'ব চ' দিছ উইল নট বি গ্ৰেটাৰ দেন চ' দিছ উইল বি লেছ দেন কিমান হ'ব চ' কিমান হ'ব 4 LR প্ৰাইম ইনটু ডেল্টা আৰ হ'ব চ' চিম্পলি ইয়াতে আমি লিখি দিম চ' 4 LR প্ৰাইম ইনটু ডেল্টা আৰ হ'ব ঠিক আছে চ' এইখিনি আমি পাই গ'লোঁ এতিয়া ইয়াক আমি ইকুৱেশ্যন নম্বৰ ইয়াৰ এটা কিবা এটা নাম দি লোৱা যাওক চ' দিছ ভেলু এছ আমি ইকুৱেশ্যন নম্বৰ 3 বুলি পেলাই দিওঁ ঠিক আছে এতিয়া ইকুৱেশ্যন নম্বৰ 2 চ' এই 2 আৰু 3 যিটো ভেলু হয় চ' আমি যিটো ফাৰ্ষ্ট আমি ভেলু পাইছিলোঁ ডেট ইজ ফাৰ্ষ্ট যিটো আমি ইণ্টিগ্ৰেশ্যনৰ ভেলু আমি পাইছিলোঁ আমি কনচিডাৰিং টোটেল এৰিয়া কভাৰ্ড বাই চি চ' সেইটো কি আছিলে মড অফ এফ অফ জেড ডি জেড ইকুৱেল টু চামেশ্যন আৰ ফ্ৰম 1 to n আছিলে চ' কি আছিলে ইণ্টিগ্ৰেশ্যন অভাৰ চি আৰ এফ অফ জেড ডি জেড আছিলে প্লাছ কি আছিলে আৰ ফ্ৰম 1 to m চ' ইণ্টিগ্ৰেশ্যন কি আছিলে ডি আৰ এফ অফ জেড ডি জেড আছিলে চ' এই ভেলুকেইটা কি পাইছোঁ বাই ইউজিং 2 and 3 দ' দিছ ইজ নাথিং বাট যদি ইয়াতে তোমালোকে মড লৈ লোৱা চ' এইটো হ'ব মডুলাছ এনেকৈ আমি দিম ইয়াত মডুলাছ দিম ত' ইয়াত মডুলাছ দি দিম ত' ডেট মিনছ ইয়াৰ পৰা আমি কিমান পাম মড অফ ইণ্টিগ্ৰেশ্যন অভাৰ চি এফ অফ জেড চ' ডি জেড চ' উইল বি কিমান হ'ব চ' লেছ দেন আমি লিখিম চ' লেছ দেন কিমান হ'ব চ' আমি ভেলুকেইটা লিখি দিওঁ 4 স্কোৱাৰ ৰুট অফ 2 চ' বাই ইউজিং 2 and 3 ত' তোমালোকে 2 আৰু 3 যদি ইউজ কৰা 4 স্কোৱাৰ ৰুট অফ 2 LR স্কোৱাৰ ইনটু এপচাইলন চ' প্লাছ square root of 2 LR prime epsilon into 4 LR prime so plus delta R পাম ঠিক আছে তো অলপ সিম্পলিফিকেশন কৰিম সো সিম্পলিফিকেশন কৰি পেলাই সো ফাইনাল আমি ভ্যালুটো কি পাওঁ সো সেই ভ্যালুটো আমি এটা লিখিম ঠিক আছে সো এতিয়া সোৱা তোমালকে ইয়াত আমি সামেশনটো ৰখি গৈছে সামেশনটো মই দিলো সামেশন R from 1 to n আৰু ইয়াত আছে কি সামেশন তো R from 1 to m আছে ঠিক আছে So, if further যদি simplify কৰি লিখো so ইয়াতে summation to আমি লিখি থওঁ r from 1 to n ইয়াৰ value to h this লাখো 4 square root of 2
lr square epsilon so এই সামেশনটো আমি ইয়াতে প্লাস আছে সো এইটো সেপারেট কৰি দিম এই পাৰ্টটো summation r from 1 to m square root of 2 lr prime epsilon lr prime square হৈ যাব epsilon into 4 so plus কি হ'ব r from 0 to r from 1 to m so square root of 2 lr prime epsilon into delta r হ'ব ঠিক আছে so on further simplifying ইয়াৰ পিছত আৰু যদি আমি further simplify কৰো so ইয়াৰ পৰা কিমান পাম summation integration over c f of z dz so ইয়াৰ পৰা আমি কিমান পাম so আমি further simplify কৰি পেলে আমি কমন লৈ পেলে so ইয়াতে কি কমন আহিব 4 square root of 2 so lr 4s square root of 2 epsilon so ইয়াতো আছে 4 square root of 2 epsilon so এইটো আমি কমন লব পাৰো so কমন ললে আমি কিমান পাম ইয়াৰ পৰা আমি কমন লৈ লিখিব পাৰো 4 square root of 2 epsilon so ব্ৰেকেটৰ ভিতৰত কি থাকিব summation r from 1 to n so কি আহিব lr square so plus summation r from 1 to m কি আহিব ইয়াতে lr prime square ঠিক আছে then plus so বাকি থাকিল কি epsilon into square root of 2 to আমি বাহিৰত ৰাখিম as a constant term summation বাহিৰত ৰাখিম summation r from 1 to কিমান হ'ব m লিখিম then so মই তলৰ টাৰ্ম খিনি erase কৰি দিছো okay so ইয়াৰ পৰা কি লিখিম into কি হ'ব lr prime into delta r লিখিম ঠিক আছে এটা সোয়া so এই টাৰ্মটোক so ইয়াতে সোয়া এই টাৰ্মটোৰ মই এটা নাম দিলো fz so এগুটা কনস্ট্যান্ট ভ্যালুৱে পাম তো নাম দিলো so 4 square root of 2 into epsilon so এই পাৰ্টটো এই ব্ৰেকেটৰ ভিতৰত টাৰ্মটোৰ পাৰ্টৰ নাম আমি a বুলি দিলো প্লাস epsilon into square root of 2 এই সামেশনৰ ভ্যালুৰ নাম দিলো আমি b বুলি ধৰিলো ঠিক আছে so এটা এগুটা ফিক্স ভ্যালু দিব সামেশনটো খোলাৰ পাছত তো আলটিমেটলি ক্যালকুলেট কৰিলে এতিয়া সোয়া আমি যদি ধৰিলো so let consider so epsilon approaches to 0 that means epsilon to এনেও সৰু এতিয়া আমি ধৰি লৈছো যে epsilon to 0 ৰ ওচৰ চাপি আছে that means বহুত সৰু ভ্যালু এটা হ'ব গৈ আছে that means ultimately 0 হ'ব গৈ আছে ঠিক আছে এতিয়া সোয়া আমি পাইছো so epsilon to যদি approaches to 0 বুলি পেলাই ধৰিলো তেতিয়া হল এই ভ্যালুটো that means কি হৈ আছে so this value is again so epsilon ত কে সৰু হৈ আছে ঠিক আছে epsilon টো গটিকে ultimately so epsilon to যেহেতু 0 হ'ব গৈ আছে তো ইয়াৰ পৰা that means মই ক'ব বিচাৰিছো epsilon to কমন ল'ব পাৰো 4 square root of 2 into a plus কি হ'ব so ইয়াতে কিমান পাম আমি square root of 2 এটা 4 এটা ৰখি গৈছে এটা 4 এটা থাকিব লাগিছিলে so I hope এটো তোমালোকে সাবা চেক কৰি পেলে 4 into কি হ'ব square root of 2 into b হ'ব ঠিক আছে সৰি ইয়াত 4 এটা নাই so ইয়াতে মিস্টেক হৈছে so ইয়াতে এটো ভ্যালু এনেকৈ ৰাখো so 4 এটা নাই square root of 2b এটা সো এই ভ্যালুটো মই কৈছো যে আমি ধৰি লৈছো কি epsilon approaches to 0 epsilon to 0 ফালে যদি ওচৰ চাপি থাকে তো এই ভ্যালুটো epsilon ত কে সৰু that means ultimately এই ভ্যালুটো কি হ'ব equal to 0 হৈ যাব so mod of integration over c f of z dz কি হৈ যাব this is equal to 0 কাৰণ epsilon to কিহৰ ওচৰ চাপি আছে 0 ওচৰ চাপি আছে গতিকে এই ভ্যালুটো যদি epsilon ত কে সৰু epsilon into something এই ভ্যালুটো কে সৰু that means ultimately এই ভ্যালুটো কি হ'ব so 0 হৈ যাব গতিকে ইয়াৰ পৰা আমি কি কনক্লুজন দিব পাৰো integration over c f of z so dz is equal to 0 so in this way we can prove this theorem ঠিক আছে